আপোনালোকৰ সন্মুখত হাজোৰ সুৰেন দাস মহাবিদ্যালয়ৰ ডক্টৰ ভনিতা নাথ। মই আমাৰ প্ৰাণৰ বস্তু এই প্ৰাচীৰ পত্ৰিকাখন উন্মোচন কৰাৰ কাৰণে তেখেতক অনুৰোধ জনাইছোঁ। আপোনালোকে যিসকলে পাৰে উৰুলি দিব। আপোনালোকৰ সন্মুখত নতুন দেওৰাখাৰ দ্বিতীয় বাৰ্ষিক অধিৱেশনৰ প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰিলে ডক্টৰ ভনিতা নাথ। মই তেখেতক অতি চমুকে দুআষাৰ কোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ। উপস্থিত সুধীবৃন্দলৈ সাদৰ সম্ভাষণ জনাইছোঁ। প্ৰেৰণা পুথিভঁৰালৰ অন্যতম নতুন দেহৰ শাখাৰ দ্বিতীয় বৰ্ষপূৰ্তি অনুষ্ঠানৰ সৈতে সংগতি ৰাখি প্ৰস্তুত কৰি উলিওৱা প্ৰাচীৰ পত্ৰিকা প্ৰয়াস। এই প্ৰয়াস প্ৰাচীৰ পত্ৰিকাৰ উন্মোচক হিচাপে আজি মোক ইয়াত বিচৰা মই সঁচাকৈ নিজক ধন্য মানিছোঁ। আচলতে মই ইমানৰ যোগ্য নহয়, কিন্তু আপোনালোকে যে মোক এই এটা মহৎ কামৰ কাৰণে ইয়াত মোক মাতি আনিলে তাৰ কাৰণে মই আটাইকে কৃতজ্ঞতা জনাইছোঁ। প্ৰেৰণা পুথিভঁৰালৰ মুখ্য প্ৰতিষ্ঠাপক শ্ৰদ্ধাৰ বিজেন্দ্ৰ নাৰায়ণ শৰ্মা ছাৰ, লগতে যিসকল গণ্যমান্য ব্যক্তি মঞ্চত উপবিষ্ট হৈ আছে, আৰু এই প্ৰয়াস আলোচনীখনৰ লগত প্ৰাচীৰ পত্ৰিকা বা আলোচনী এইখনৰ লগত জড়িত যিসকল আটাইকে মই এই মানে যিটো গুৰুত্বপূৰ্ণ কাম সম্পাদন হৈছে ইয়াৰ বাবে ধন্যবাদ, কৃতজ্ঞতা আৰু শুভেচ্ছা জনাইছোঁ। আপোনালোকে আচলতে জ্ঞান বিলোৱাৰ যি মহৎ প্ৰচেষ্টাত ব্ৰতী হৈছে, এই প্ৰচেষ্টাৰ মানে প্ৰশংসা কৰি বা মানে কথাৰে আচলতে বুজাব নোৱাৰোঁ। ইমান এটা ডাঙৰ কাম আচলতে আপোনালোকে নিজৰ ক্ষুদ্ৰ স্বাৰ্থত পৰিত্যাগ কৰি বৃহৎ পৰিসৰৰ কামৰ দিশে অগ্ৰসৰ হৈছে। মানুহৰ মাজত জ্ঞান বিলোৱাৰ যি প্ৰচেষ্টা, এই প্ৰচেষ্টা সঁচাকৈয়ে শলাগিবলগীয়া। ইয়াত বিভিন্নজনে লিখিছে, হয়তো ছাত্ৰ ছাত্ৰীয়ে লিখিছেনে? ছাত্ৰ ছাত্ৰীয়ে লিখিছে ন? মৃন্ময় তালুকদাৰ, জিন্তু দাস, বিকাশ তালুকদাৰ, সম্পাদকৰে কলমত মুখ্য সম্পাদকৰ কলমত মনোজিত ডেকা আৰু সম্পাদকীয় বিকাশ তালুকদাৰৰ আছে, আৰু উপদেষ্টাৰ কলম নিশ্চয় ছাৰৰ হ'ব, আৰু শুভেচ্ছা এইফালে আছে বিজেন্দ্ৰ নাৰায়ণ শৰ্মা ছাৰ, আৰু শুভেচ্ছা বাণী কৰিশ্মা কলিতাই লিখিছে, আৰু লেখক কাৰ্তিক বৰ্মা। আচলতে এই যিবোৰ কাম, এইবোৰত যেতিয়া ছাত্ৰ ছাত্ৰীসকলে নিজৰ নামটো দেখিব, ইমান ধুনীয়া হাতৰ আখৰেৰে ধুনীয়াকৈ নিজৰ নামটো যেতিয়া দেখিব, এনেই উৎসাহিত হ'ব, আৰু লাহে লাহে তেওঁলোকৰ সাহিত্য চৰ্চাৰ প্ৰতি আগ্ৰহ বাঢ়ি যাব। আজি প্ৰাচীৰ পত্ৰিকাত লিখিছে, কাইলৈ হয়তো বাতৰি কাকত আলোচনীলৈ লিখা পঠিয়াব, আৰু লাহে লাহে যেতিয়া লেখনীয়া পৰিপক্কতা পাব, একোখন গ্ৰন্থৰ সৃষ্টি হ'ব, আৰু এই গ্ৰন্থৰ জৰিয়তে সমাজৰ উপকাৰ সাধিব। যেনেকৈ আজি পুথিভঁৰালটো, এই পুথিভঁৰালটোলৈ মই আহিছোঁ গ্ৰন্থ বিচাৰিয়ে, যোগসূত্ৰ মই হাজোৰ পৰা আহিছোঁ। আচলতে হাজোটো মোৰ ঘৰ নহয়, মই বিজয়নগৰৰ ওচৰ ৰাজাপুখুৰী মোৰ গাঁওখনৰ নাম, ৰাজাপুখুৰীৰ পৰা আহিছোঁ, আৰু মোৰ স্বামী এখেত তিনিচুকীয়াৰ, গতিকে মই বৈবাহিক সূত্ৰেতো তিনিচুকীয়াৰ, কিন্তু মোৰ যিহেতু কৰ্মস্থান সুৰেন দাস মহাবিদ্যালয়, গতিকে সুৰেন দাস মহাবিদ্যালয়ৰ ওচৰতে মই ভাড়া থাকোঁ, গতিকে ঘৰো বাৰু কেইবাঠাই, গতিকে এটা বৈচিত্ৰ্যই বুলি ক'ব লাগিব। সোণাপুৰ মহাবিদ্যালয়টো ইয়াৰ আগতে আছিল। গতিকে এই কিতাপ গ্ৰন্থ আন্দোলনৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে আপোনালোকে, তাৰ লগতে প্ৰাচীৰ পত্ৰিকা, মেধা পৰীক্ষা বা ছাত্ৰ ছাত্ৰীসকলৰ লগত তেওঁলোকৰ উৎকৰ্ষ সাধনৰ কাৰণে যি ধৰণৰ প্ৰচেষ্টা আপোনালোকে হাতত লৈছে, সঁচাকৈ মই অকল প্ৰশংসা কৰি মানে সামৰিব নোৱাৰোঁ। আচলতে মই আপোনালোকক ধন্যবাদ জনাব লাগিব। এই প্ৰচেষ্টা সুদূৰ প্ৰসাৰী হওক, এই কামনা কৰিম। এই যি জ্ঞান চৰ্চা, সাহিত্য চৰ্চা সুদূৰ প্ৰসাৰী হওক, আৰু মই কৈয়ে প্ৰাচীৰ পত্ৰিকা প্ৰয়াস উন্মোচন হোৱা বুলি ঘোষণা কৰিলোঁ। ধন্যবাদ।